নিবিকৰে মিলি স্বামীক হত্যা প্ৰত্যক্ষদৰ্শী সবছৰীয়া কন্যা নাটক ৰচি কন্যাৰ বাবে খালি নগ’ল ঘাতক পত্নী চাৰিদিনৰ ভিতৰতে চিচিং ফাক হৈ গ’ল চাবুৱাৰ জেৰাই গাঁৱৰ মাধুৰ্য বৰুৱাৰ হত্যাকাণ্ডৰ ৰহস্য চাবুৱা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰি থানালৈ চোচৰাই আনিলে পত্নী প্ৰহেলিকা বৰুৱা প্ৰেমিক ময়ন্ত গগৈ আৰু ময়ন্তৰ বন্ধু ভাস্কৰ শইকীয়া ঘৰৰ ভিতৰতে মাধুৰ্য বৰুৱাক নৃশংসভাৱে হত্যা কৰা পত্নী প্ৰহেলিকা বৰুৱাক ফাঁচি কাঠত ওলোমোৱাৰ দাবীত মুখৰ হ'ল জেৰাই গাঁৱৰ শ শ পুৰুষ মহিলা প্ৰেমিক ময়ন্তৰে মিলি স্বামী মাধুৰ্য বৰুৱাক হত্যা কৰাৰ পৰিকল্পনা কৰিছিল প্ৰহেলিকা বৰুৱাই পূৰ্ব পৰিকল্পনা অনুসৰি 9 ছেপ্টেম্বৰৰ নিশা ভাতৰ সৈতে নিচাযুক্ত দ্ৰব্য মিহলাই মাধুৰ্যক খাবলৈ দিছিল প্ৰহেলিকাই সেই খাদ্য পেটলৈ যোৱাৰ কিছু সময় পাছতে অচেতন হৈ পৰিছিল মাধুৰ্য নিশা গভীৰ হৈ অহাৰ সময়তে ভাস্কৰ শইকীয়াৰ সৈতে মাধুৰ্যৰ ঘৰ পালেহি ময়ন্ত গগৈ প্ৰহেলিকাই খুলি দিয়া দুৱাৰেৰে ঘৰৰ ভিতৰ সোমাই তিনিওটাই মিলি অতি নৃশংসভাৱে হত্যা কৰিলে মাধুৰ্য বৰুৱাক দা কটাৰীৰে কটাৰ লগতে ধুমুচেৰে ঠেকেচি ঠেকেচি মাধুৰ্যৰ মুমূৰ্ষ অৱস্থা কৰি আঁতৰি গ'ল ময়ন্ত গগৈ আৰু ভাস্কৰ শইকীয়া তেতিয়াই চাৰি অচিনাক্ত যুৱকে স্বামীক হত্যাৰ চেষ্টা কৰা বুলি চিঞৰ বাখৰ লগালে প্ৰহেলিকা বৰুৱাই আনকি স্বামীৰ মৃত্যুৰ পাছদিনা মনে সজা কাহিনীৰে সাংবাদিককো ভাষ্য দিলে ঘাতক পত্নী প্ৰহেলিকা বৰুৱাই হঠাৎ চাৰিজন মানুহ আহিলে আৰু দুৱাৰখন ভালকৈ নালাগে টানি দিলে গম পায় টানি দিছিলোঁ আপোনালোকে চাব পাৰে মই উপৰি খাই পৰিলোঁ লগে লগে তেওঁ সেই লাইটৰ চিলমিল পোহৰত তেওঁ দেখি পাইছে মোৰ লগত শুই থকা নাছিলে তেওঁ লগে লগে মই চিঞৰটো মাৰি উঠিলোঁ তেওঁ টোপনি ধৰ হৈ আছিল তাৰপিছত সিহঁতে তেওঁকে ডাইৰেক্ট মাৰিছে মই যিহে পাইছোঁ তিহে তেওঁক মাৰিছোঁ কৰিছোঁ পাছে প্ৰেমিকৰে মিলি স্বামীক হত্যা কৰা প্ৰহেলিকাৰ মুখা খুলি দিলে ছবছৰীয়া কন্যাই সোমবাৰে নিশা মাৰপিট আৰু চিঞৰ বাখৰৰ শব্দ শুনি সাৰ পোৱা কন্যাই দেখিলে মাকে মৰমৰ দেউতাকক কাটি থকা বিভৎস দৃশ্য সেই কথা আনক ক'বলৈ মাকে বাধা দিয়াৰ পাছতো শিশুটিয়ে মুখ খুলিলে জেঠায়েক আৰু খুৰাকৰ আগত সেই কথা কাণত পৰা মাত্ৰকে আৰক্ষীয়ে আটক কৰি জেৰা চলালে ভাস্কৰ শইকীয়া কাম বন নকৰি মদ পানী খাই দিনটো মৌজ মস্তি কৰি থকা ভাস্কৰে পুলিচৰ জেৰাত স্বীকাৰ কৰিলে সোমবাৰৰ নিশাৰ ভয়ংকৰ কাহিনী আমি ভাবিব নোৱাৰা কাণ্ড কৰিলে মানে আমি এতিয়া ভাবিব পৰা নাই আমি কি উত্তৰ দিম আপোনালোকক ক'বলৈ আমাৰ মানে ভাষা নাইকিয়া হৈ গৈছে এতিয়া খুব ভালৰ আছিলে খুব অমাইকলৰ আছিলে আৰু পিছতে মই তাতে লগ পাই বাবলি বুলিয়ে জানিছিলোঁ এটা এটাকৈ চাবু আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিলে ঘাতক পত্নী প্ৰহেলিকা বৰুৱাৰ লগতে প্ৰেমিক ময়ন্ত গগৈ স্বামীক নৃশংসভাৱে হত্যা কৰা প্ৰহেলিকা গ্ৰেপ্তাৰ হোৱাৰ পাছতে হাহাকাৰ লাগিল জেৰাই গাঁৱত প্ৰতিভাৱান যুৱক তথা জলসম্পদ বিভাগৰ কৰ্মচাৰী মাধুৰ্য বৰুৱাক হত্যা কৰা পত্নীক ফাঁচি কাঠত ওলোমোৱাৰ দাবীত পথ অৱৰোধ কৰিলে ৰাইজে চাকৰিৰ লগতে স্থানীয় যুৱক যুৱতীৰ পঢ়া শুনাত সহায় কৰা মাধুৰ্যৰ বাবে আজি কান্দিলে চাবুৱাৰ হাজাৰ হাজাৰ লোকে তিনিচুকীয়াৰ পৰা উপাসনা বৰুৱা গোস্বামীৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড গুগল প্লে ষ্টোৰতো পাব এই News18 এপ